সুস্মিতা বড়ো মই লখৰাত থাকোঁ মই Octa Animation Multimedia student হয় যেহেতু এইটো 2 yearsৰ কোর্স হয় লগতে এনিমেশন VFX ইয়াৰ ভিতৰতো বহুতো কোর্স সোমাই আছে মোৰ ইয়াতে 3 months হৈছে কোর্স কৰি থকা ইয়াতে যিবোৰ ট্ৰেইনিজ আছে ট্ৰেইনাৰ্স আছে বহুতেই বেছি এডভান্স হয় আৰু ইহঁতে পুৰা প্ৰ লেভেললৈকে শিকায় এণ্ড ইয়াতে ডিসিপ্লিনটো বহুতেই বেছি মেইনটেইন কৰে আৰু মোৰ ইয়াতে ষ্টাডি কৰি বহুত বেছি ভাল লাগিছে এণ্ড ইয়াতে সবকে ইকুৱেলিভাৱে চাই কাকো মানে ডিছক্ৰিমিনেট নকৰে মই এইটো ইনষ্টিটিউট নোহোৱাৰ আগতেও বহুতো ইনষ্টিটিউটতো ভিজিট কৰিছিলোঁ বাট আই ফাউণ্ড নন অফ দেম নাইচ দিছ ইজ দ্য ফাৰ্ষ্ট ইনষ্টিটিউট উইচ আই ফাউণ্ড ভেৰি ৱেল ডিচিপ্লিন এণ্ড মেনেজমেণ্ট চ' কোনোবা যদি এনিমেশ্যনত কেৰিয়াৰ বিল্ড কৰিম বুলি ভাবিছে দেন আই হাইলি ৰিকমেণ্ড ইয়াল to visit Octa Animation Multimedia, which is in Jayanagar, right the opposite of Sokava Bhavan. You can take free demo classes and see. Thank you.